नमस्कार बंधु बान्धवी सकल, आज एटा इम्पर्टेन्ट टपिकर ऊपर आमी आलोचना करिबल लैछो। टपिक तो हल चतुर्भुज, इंग्रजीत क्या है क्वाड्रिलेटरल। आज आमी एटा चतुर्भुज काक बोले आरु एटा चतुर्भुज गठन हबलै कि उपादान दरकार है तार विषये आमी आज आलोचना करिम। प्रथमे आमी इयार नामटोर पराय आमी इयार डेफिनेशन तो दिब पारिम, आमी नामटोर पराय इयार संज्ञा तो दिब पारिम जे चतुर्भुज, जे चतुर्भुज एटा बहुभुज जार चारिटा भुज बा बाहु थाके। चतुर माने चारिटा आरु भुज माने हैछे बाहु। हे आमी इयार संज्ञा तो चारिटा बाहुए गठन करा जिकुनो बन्ध चित्र एटाके चतुर्भुज बोला हय, जे चारिटा बाहु लागिब आरु चारिटा बाहुए गठन हुआ एटा बन्ध चित्र हब लागिब। आमी इयात एटा चित्र आकि लैछो ए बि बि सि सि डि आरु ए डि, ए चारिटा बाहुए गठन हैछे ই এটা বন্ধ চিত্র, গতিকে এটা চতুর্ভুজ। এতিয়া আমি এটা চতুর্ভুজত থকা বিভিন্ন উপাদান সমূহৰ বিষয়ে আলোচনা কৰিম। এক নম্বৰতে আমি চতুর্ভুজটোত চাৰিটা বাহু পাম, চাৰিটা বাহুৱে গঠন হ'ব, গতিকে আমি ইয়াৰ চাৰিটা বাহু পাম। এক নম্বৰতে লিখিছো আমি চাৰিটা বাহু, ইয়াৰ চাৰিটা বাহু আমি একাধিক্ৰমে লিখি গৈছো এ বি, ওপৰত আমি এইটো বাহু চিন দিছোঁ এ বি বি চি চি ডি আৰু এ ডি আৰু এ ডি, এই চাৰিটা বাহুৱে চতুৰ্ভুজটো গঠন হৈছে। দুই নম্বৰতে আমি চাৰিটা শীৰ্ষবিন্দু পাম, এটা চতুৰ্ভুজ গঠন হ'লে তাত চাৰিটা শীৰ্ষবিন্দু সৃষ্টি হয়। ইয়াত আমি এ বি চি আৰু ডি, এই চাৰিটা ইয়াৰ শীৰ্ষবিন্দু এ কমা বি কমা চি আৰু ডি, চাৰিটা শীৰ্ষবিন্দু, চাৰিটা শীৰ্ষবিন্দু হ'ল। এটা চতুৰ্ভুজত চাৰিটা শীৰ্ষবিন্দু থাকে, ঠিক তেনেদৰে ইয়াত চাৰিটা কোণ থাকে। আমি দুটা বাহু সংযোগ কৰি দিলে এটা কোণ উৎপন্ন হয়। সাপোজ আমি এ বি আৰু বি চি বাহুডাল যেতিয়া সংযোগ কৰি দিছোঁ তেতিয়া কি হৈছে, ইয়াত বি এটা কোণ উৎপন্ন হৈছে। বি চি আৰু চি ডিয়ে চি কোণটো উৎপন্ন কৰিছে, ঠিক একেদৰে এ ডি আৰু চি ডিয়ে ডি কোণটো উৎপন্ন কৰিছে, এ বি আৰু এ ডিয়ে এ কোণটো উৎপন্ন কৰিছে। তিনি নম্বৰতে আমি লিখিম চাৰিটা কোণ, চাৰিটা কোণ আমি লিখি যাম এংগল ডি এ বি, এই এ কোণটোৰ কথা লিখিছোঁ। ইয়াৰ মাজৰ আখৰটোক আমি, ইয়াত মাজৰ আখৰটোৱে কোণটোক সূচাইছে, গতিকে আমি ইয়াত এ কোণটোক লিখিছোঁ এংগল ডি এ বি কমা এংগল এ বি চি, ইয়াত আমি বি কোণটোক সূচাইছোঁ। ঠিক একেদৰে আমি বি চি ডি আৰু আৰু এংগল এ ডি চি, এই চাৰিটা কোণ চমুকৈ চমুকৈ আমি এংগল এ কমা এংগল বি কমা এংগল চি আৰু এংগল ডি বুলি লিখিব পাৰোঁ। এই চাৰিটা ইয়াৰ কোণ, এই চাৰিটা কোণেৰে চতুৰ্ভুজটো গঠন হৈছে। চাৰি নম্বৰত আমি লিখিম যে এটা চতুৰ্ভুজৰ অন্তকোণ চাৰিটাৰ যোগফল 360 ডিগ্ৰী। ইয়াত যি চাৰিটা অন্তকোণ আছে এই অন্তকোণকেইটাৰ যোগফল কিমান হ'ব, 360 ডিগ্ৰী। লিখিম যে চতুৰ্ভুজৰ অন্তকোণকেইটাৰ যোগফল 360 ডিগ্ৰী। আমি ইয়াত লিখি গৈছোঁ এংগুল এ প্লাছ এংগুল বি প্লাছ এংগুল চি প্লাছ এংগুল ডি, এই চাৰিটা হৈছে চতুৰ্ভুজটোৰ অন্তকোণ আৰু এই চাৰিটা অন্তকোণৰ যোগফল হ'ব 360 ডিগ্ৰী। আমি আগৰ ভিডিঅ' এটা ত্ৰিভুজৰ ধাৰণা দিওঁতে আমি কৈছিলোঁ যে এটা ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী। ইয়াত আমি চিত্ৰটো দেখাইছোঁ, আমি চতুৰ্ভুজটোৰ যদি এ চি কৰ্ণডাল সংযোগ কৰি দিওঁ ই তেতিয়া দুটা ত্ৰিভুজত ভাগ হৈ যাব, এ বি চি এটা ত্ৰিভুজ আৰু এ ডি চি এটা ত্ৰিভুজ। আমি ত্ৰিভুজৰ ধাৰণাত আমি কৈছিলোঁ যে এটা ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল কিমান, 180 ডিগ্ৰী থাকে।
ঠিক একেদৰে এফালৰ ত্ৰিভুজটো কি থাকিব 180 ডিগ্ৰী থাকিব আৰু যদি আমি দুইটা যোগ কৰি দিওঁ তেতিয়া কি পাম 360 ডিগ্ৰী পাম গতিকে আমি গম পালো যে এটা চতুৰ্ভুজৰ চাৰিটা অন্তকোণৰ যোগফল 360 ডিগ্ৰী ইয়াৰ পিছত চাম আমি সন্নিহিত বাহু এটা চতুৰ্ভুজৰ সন্নিহিত বাহু কোনকেইটা আমি চাম সন্নিহিত বাহু ইয়াত আমি এই এ বি বাহুডালক বি সি বাহুডালৰ সন্নিহিত বাহু বুলি কম সন্নিহিত মানে লগ লগা বা ওচৰৰ বাহু ইয়াত আমি এ বি বাহুডাল বি সি বাহুৰ সন্নিহিত আমি গতিকে লিখিম এ বি আৰু বি সি এই দুডাল হৈছে সন্নিহিত কমা বি সিৰ লগত সি ডি সন্নিহিত গতিকে আমি লিখিম বি সি বাহু আৰু সি ডি বাহু ঠিক একেদৰে সি ডিৰ লগত এ ডি সন্নিহিত সি ডি বাহু আৰু এ ডি বাহু শেষত আমি লিখিম ইয়াত আমি এ ডিৰ লগত এ বি বাহু সন্নিহিত পাম এ ডি বাহু আৰু এ বি বাহু এইকেইযোৰ হৈছে চতুৰ্ভুজটোৰ সন্নিহিত বাহু ইয়াৰ পিছত পাম আমি এ ডি বাহুডালৰ বাবে এই বি সি বাহুডালক বিপৰীত বাহু বুলি কোৱা হয় ইয়াৰ বিপৰীত দিশত আছে গতিকে ই বিপৰীত বাহু ঠিক একেদৰে এ বি বাহুডালৰ সাপেক্ষে সি ডিডাল হৈছে বিপৰীত বাহু আমি লিখিম বিপৰীত দিশত থকা বাহুক বিপৰীত বাহু বুলি কোৱা হয় বিপৰীত বাহু বোলা হয় বিপৰীত বাহু বোলা হয় ইয়াত আমি এতিয়া এই এ বিৰ বিপৰীত বাহু এ বিৰ বিপৰীত বাহু হ'ব এ বিৰ বিপৰীত বাহু হ'ব চি ডি এ বিৰ বিপৰীত বাহু হ'ব চি ডি ঠিক একেদৰে আমি এ ডি বাহুৰ বিপৰীত বাহু পাম এ ডিৰ বিপৰীত বাহু চি ডি এ ডি বাহুৰ বিপৰীত বাহু চি ডি ঠিক একেদৰে আমি বিপৰীত কোণো পাম এ কোণটোৰ সাপেক্ষে চি কোণটো হ'ব ইয়াৰ বিপৰীত কোণ যে এংগল এৰ বিপৰীত কোণ এংগল এৰ বিপৰীত কোণ হ'ব এংগল চি ঠিক একেদৰে এংগল বিৰ বিপৰীত হ'ব এংগল বিৰ বিপৰীত হ'ব এংগল ডি এইকেইটা কোৱা হয় বিপৰীত কোণ ইয়াৰ পিছত পাম আমি যে এটা চতুৰ্ভুজৰ যি আমি এ চি বিপৰীত শীৰ্ষবিন্দু এ আৰু চি হৈছে বিপৰীত শীৰ্ষবিন্দু এই বিপৰীত শীৰ্ষবিন্দু সংযোগ কৰি আমি যিডাল ৰেখা পালোঁ এ চি এই ৰেখাডালক আমি কৰ্ণ বুলি ক'ম লিখিম আমি চতুৰ্ভুজৰ বিপৰীত শীৰ্ষবিন্দু দুটা সংযোগ কৰা ৰেখাখণ্ডক কৰ্ণ বোলা হয় ইংৰাজীত কোৱা হয় ডায়েগনেল বোলা হয় ৰেখাখণ্ডক কৰ্ণ বোলা হয় বোলে এতিয়া কি হ'ল আমাৰ যি বিপৰীত শীৰ্ষবিন্দু আছিলে এ শীৰ্ষবিন্দুটোৰ বিপৰীত শীৰ্ষবিন্দু হ'ল চি গতিকে আমি সংযোগ কৰি দিলোঁ ইয়াত আমি এডাল কৰ্ণ পালোঁ ইয়াত এ চি আৰু বি ডি আমি বি আৰু ডিক যেতিয়া সংযোগ কৰি দিম বি ডি এডাল আমি কৰ্ণ পাম এ চি আৰু বি ডি কৰ্ণ বিপৰীত শীৰ্ষবিন্দু সংযোগী ৰেখাখন আৰু এ চি কৰ্ণডালে যিটো বিন্দুত কাটিছে এই বিন্দুটোক অন্তঃবিন্দু বুলি কোৱা হয় আজিলৈ ইমানতে সামৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত আমি চতুৰ্ভুজৰ
বিভিন্ন প্ৰকাৰসমূহৰ বিষয়ে আলোচনা কৰিম, যেনে ট্ৰেপেজিয়াম, সামান্তৰিক, আয়ত, বৰ্গ আৰু ৰম্বাস আদিসমূহৰ বিষয়ে আমি আলোচনা কৰিম। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাবচোন। যদি ভিডিঅ'টো চাই ভাল পাওঁ তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব। যদি চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰিব।